অনুচ্ছেদ 370 আৰু উচ্চতম ন্যায়ালয়ৰ ৰায়। আজি উচ্চতম ন্যায়ালয়ত অনুচ্ছেদ 370ৰ বাতিলক লৈ হ'ব চূড়ান্ত ৰায়দান। জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ বাতিলৰ বিৰুদ্ধে কৰা আবেদনৰ শুনানি চূড়ান্ত ৰায়দান কৰিব দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। 2019ৰ 5 আগষ্টত সংসদত কেন্দ্ৰীয় চৰকাৰে প্ৰস্তাৱ গ্ৰহণ কৰি বাতিল কৰিছিল সংবিধানৰ 370 অনুচ্ছেদ। আমি পুনৰ জনাইছোঁ, 2019ৰ 5 আগষ্টত সংসদত কেন্দ্ৰীয় চৰকাৰে প্ৰস্তাৱ গ্ৰহণ কৰি বাতিল কৰিছিল সংবিধানৰ 370 অনুচ্ছেদ। নৰেন্দ্ৰ মোদী চৰকাৰৰ এই সিদ্ধান্তৰ সাংবিধানিক বৈধতা সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰি বহু দল, সংগঠন আৰু ব্যক্তিয়ে উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল। 4 বছৰ ধৰি সৰ্বোচ্চ ন্যায়ালয়ত এই আবেদনসমূহৰ শুনানি গ্ৰহণ কৰা হয়। জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 বাতিলৰ প্ৰত্যাহাৰৰ 4 বছৰৰ পিছত আজি উচ্চতম ন্যায়ালয়ত হ'ব ঐতিহাসিক ৰায়দান। ন্যায়ালয়ৰ ৰায়ৰ পিছত আইন শৃংখলা পৰিস্থিতিৰ অৱনমিত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি জম্মু কাশ্মীৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা। ঐতিহাসিক ৰায়দান, উচ্চতম ন্যায়ালয়ৰ আৰু এই ঐতিহাসিক ৰায়দানক লৈ মুহূৰ্তত দেশবাসী গভীৰ উৎকণ্ঠাৰে বাট চাই ৰৈছে। অনুচ্ছেদ 370ত কি আছে? জম্মু আৰু কাশ্মীৰক বিশেষ সাংবিধানিক সুৰক্ষা দিয়া হৈছে। আমি দেখুৱাইছো আপোনাক গ্ৰাফিকেলি। কিছু আইন বলৱতৰ বাবে লাগে ৰাজ্য চৰকাৰৰ অনুমোদন। নাগৰিকত্বৰ বাবে আছে সুকীয়া আইন। একেদৰে সুকীয়া মালিকীস্বত্ব আৰু মৌলিক অধিকাৰৰ আইন আছে। আন ৰাজ্যৰ মানুহে ক্ৰয় কৰিব নোৱাৰে ভূমি সম্পত্তি। কেন্দ্ৰই ঘোষণা কৰিব নোৱাৰে অৰ্থনৈতিক জৰুৰীকালীন অৱস্থা। এইকেইটা অনুচ্ছেদ 370ত আছে আৰু এইকেইটা প্ৰত্যাহাৰ কৰা হ'ব। আৰু অনুচ্ছেদ 370 প্ৰত্যাহাৰক লৈ ঐতিহাসিক ৰায় আজি উচ্চতম ন্যায়ালয়ে দিব। উচ্চতম ন্যায়ালয়ে কি ক'লে কেন্দ্ৰই, উচ্চতম ন্যায়ালয়ক আচলতে কেন্দ্ৰই কি ক'লে, এই সন্দৰ্ভত আমি আপোনালোকক জনাইছোঁ। যুক্তি এক হিচাপে দৰ্শাইছে যে 2019ৰ পুলৱামা আক্ৰমণৰ পিছতে তৎপৰ কেন্দ্ৰ। যুক্তি 2, সংবিধানৰ অনুচ্ছেদ 370 স্থায়ীভাৱে প্ৰণয়ন কৰা হোৱা নাছিল। যুক্তি 3, সংবিধানৰ অনুচ্ছেদ 35ে পক্ষপাতমূলক ভূমিকা গ্ৰহণ কৰে। যুক্তি 4, অধিকাৰ উপভোগৰ বাধাৰ গৌৰৱ হিচাপে ব্যাখ্যা দিছে। যুক্তি 5, যিয়ে সম অধিকাৰ আনে তাক ৰূপায়ণ নকৰিব নোৱাৰিবলৈও যুক্তি দৰ্শাইছে সুপ্ৰীম কোৰ্টত কেন্দ্ৰীয় চৰকাৰে। আৰু তাৰে ভিত্তিত আজি চূড়ান্ত ৰায় প্ৰদান কৰিব। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰ আশাবাদী যে প্ৰত্যাহাৰৰ পক্ষতে সুপ্ৰীম কোৰ্টে আজি ৰায় প্ৰদান কৰিব 370 প্ৰত্যাহাৰৰ। আৰু মুহূৰ্তত অনুচ্ছেদ 370 ৰায়ক লৈ সুপ্ৰীম কোৰ্টে প্ৰশ্ন কৰিছিল যে কেন্দ্ৰীয় শাসিত অঞ্চল হৈ কেতিয়ালৈ থাকিব। তাৰ উত্তৰ দিয়া হ'ল যে এয়া স্থায়ী ব্যৱস্থা নহয়। লগতে সুপ্ৰীম কোৰ্টে প্ৰশ্ন কৰিছিল ৰাজ্য গঠনৰ কিবা ৰূপৰেখা আছে নেকি। তাৰো উত্তৰ দিয়া হ'ল 31 আগষ্টত ইতিবাচক বিবৃতি দিয়া হ'ব। সুপ্ৰীম কোৰ্টে প্ৰশ্ন কৰিছিল জম্মু কাশ্মীৰত নিৰ্বাচন কেতিয়া হ'ব। উত্তৰত পুনৰ গঠন হোৱাৰ পিছত হ'ব ব্লু প্ৰিণ্ট বুলি জানিব দিছে। পাঁচজনীয়া সংবিধান পীঠত শুনানি গ্ৰহণ কৰা হৈছিল। পাঁচজনীয়া সংবিধান পীঠ ডি ৱাই চন্দ্ৰচূড়ৰ মুখ্য ন্যায়াধীশ এছ কে কৌল ন্যায়াধীশ, ন্যায়াধীশ সঞ্জীৱ খান্না, ন্যায়াধীশ বি আৰ গাৱাই, ন্যায়াধীশ সূৰ্যকান্ত, এই পাঁচজনীয়া বিচাৰপীঠত শুনানি গ্ৰহণ কৰা হয়। এই পাঁচজনীয়া পীঠে দিব চূড়ান্ত ৰায়দান। মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়, ন্যায়াধীশ এছ কে কৌল, ন্যায়াধীশ সঞ্জীৱ খান্না, ন্যায়াধীশ বি আৰ গাৱাই আৰু ন্যায়াধীশ সূৰ্যকান্তক লৈ এই পাঁচজনীয়া বিচাৰপীঠৰ আজি চূড়ান্ত ৰায়দানক লৈ অপেক্ষা। অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পিছত কি হৈছে? জম্মু কাশ্মীৰলৈ শান্তি ঘূৰি আহিছে। জম্মু কাশ্মীৰত উন্নয়নৰ নতুন দিগন্ত উদয় হৈছে। বিঘিনি নোহোৱাকৈ ঘূৰি আহিছে স্বাভাৱিক জনজীৱন। জম্মু কাশ্মীৰত বৃদ্ধি পাইছে বিনিয়োগ। নতুন ঔদ্যোগিক উন্নয়ন আঁচনি ৰূপায়ণ হৈছে। বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ আগমন। 100 কোটি টকীয়া 800 মিটাৰৰ সুৰংগ নিৰ্মাণ হৈছে। উধমপুৰ শ্ৰীনগৰ বাৰামুল্লা ৰেল সংযোগ পথৰ নিৰ্মাণ কাৰ্য হৈছে। প্ৰায় বিলুপ্ত হৈছে শিলাবৰ্ষণকাৰী গেং। 92% শিলাবৰ্ষণৰ ঘটনা হ্ৰাস পাইছে।
370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পূৰ্বে 5050টা খিলাবৰ্ষণৰ ঘটনা হৈছিল বছৰটোত 2019ৰ জানুৱাৰীৰ পৰা জুলাইলৈ 618টালৈ হ্ৰাস পালে 2020ত খিলাবৰ্ষণৰ ঘটনা 222টা হৈছে 2021ত 76টালৈ হ্ৰাস পালে খিলাবৰ্ষণৰ ঘটনা 4 বছৰত 750টা সন্ত্ৰাসবাদী সেনাৰ হাতত নিহত হৈছে চলিত বৰ্ষৰ 5 আগষ্টলৈ 35টা সন্ত্ৰাসবাদী নিহত হৈছে স্থানীয় যুৱকৰ সন্ত্ৰাসবাদী সংগঠনত যোগদান প্ৰায় বন্ধ হৈছে আজি উচ্চতম ন্যায়ালয়ত অনুচ্ছেদ 370ৰ বাতিলক লৈ হ'ব চূড়ান্ত ৰায়দান অনুচ্ছেদ 370ৰ বাতিলক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে বিৰোধীয়ে সৰ্বোচ্চ ন্যায়ালয়ে সংবিধানৰ মৰ্যাদা অটুট ৰাখি জম্মু কাশ্মীৰৰ স্বায়ত্ততা অটুট ৰাখিব বুলি আশাবাদী বিৰোধীৰ আনহাতে জম্মু কাশ্মীৰৰ নাগৰিকৰ পক্ষে ৰায়দান হ'ব বুলি আশাবাদী ওমৰ আব্দুল্লাৰ কংগ্ৰেছৰ আশা সংবিধানৰ মৰ্যাদা অক্ষুণ্ণ থাকিব আৰু কাশ্মীৰ উপত্যকাৰ জনসাধাৰণ আবেগ অনুভূতি অক্ষুণ্ণ থাকিব ইফালে জম্মু কাশ্মীৰ পিপল কনফাৰেন্সৰ নেতা সাজাদ গনিলুনে আশা কৰিছে যে কাশ্মীৰৰ নাগৰিকৰ সপক্ষে ৰায়দান হ'ব আৰু এই ঐতিহাসিক আজি দিনটো সন্দৰ্ভত আমি কিছু কথা জানিবলৈ পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ দিল্লীৰ পৰা আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা আছে পোনপটীয়া সম্প্ৰচাৰক আৰু আমাৰ নিউজ ৰুমৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰৰ সৈতে আমি সংযুক্ত হৈছোঁ পাৰ্থ আপোনাৰ পৰা প্ৰথমে আমি জানিব বিচাৰিম যে বৰ্তমান কি ধৰণৰ প্ৰস্তুতি চলিছে চূড়ান্ত ৰায়দানক লৈ জয়ন্ত আৰু কেইটামান মুহূৰ্ত বাকী 10:30 বজাত দেশৰ মুখ্য ন্যায়াধীশৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠ গঠন হ'ব আৰু সেই বিচাৰপীঠখনে সেই যি আপুনি কৈছে 370 সন্দৰ্ভত ৰায় প্ৰদান কৰিব 370 2019ৰ 5 জুলাই তাৰিখে 370 আঁতৰোৱা হৈছিলে 370 নস্যাত কৰা হৈছিলে 370 এব্ৰগেট কৰা হৈছিলে আৰু জম্মু কাশ্মীৰ ভাৰতবৰ্ষৰ ইণ্টিগ্ৰেল পাৰ্ট হৈ পৰিছিলে মূল কথাটো হৈছে জম্মু কাশ্মীৰ 1947ৰ পৰা 2019লৈকে জম্মু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰা হৈছিল 370ৰ যোগেদি অৰ্থাৎ ভাৰতীয় অনুচ্ছেদৰ 370ৰ যোগেদি যাৰ পৰিপ্ৰেক্ষিতত জম্মু কাশ্মীৰে কিছু বিশেষ সুবিধা লাভ কৰিছিলে উদাহৰণস্বৰূপে অন্য ৰাজ্যত সংবিধান নাই কাৰণ কিন্তু জম্মু কাশ্মীৰৰ কাৰণে পৃথক সংবিধান আছিল আৰু দেশৰ লোকসভাত বা দেশৰ সংসদত যিবোৰ আইন প্ৰণয়ন হৈছিল সেই আইনবোৰ প্ৰত্যক্ষভাৱে জম্মু কাশ্মীৰত প্ৰযোজ্য নহৈছিল যেতিয়ালৈকে জম্মু কাশ্মীৰ এছেম্বলিয়ে সেই আইনসমূহ ৰেটিফাই নকৰিছিলে তাৰ সমান্তৰালকৈ যেনেকৈ সমগ্ৰ দেশতে ইণ্ডিয়ান পেনেল কোড আছিলে জম্মু কাশ্মীৰৰ বেলিকা কিন্তু ইণ্ডিয়ান পেনেল কোড নাছিলে তাৰ ঠাইত অন্য যি পিনেল কোডেৰে জম্মু কাশ্মীৰ পৰিচালিত হৈছিল কিন্তু 370 আঁতৰোৱাৰ পিছত জম্মু কাশ্মীৰ অন্য ৰাজ্যৰ সদৃশ ভাৰতবৰ্ষৰ অন্তৰংগ এক অংশ ইণ্টিগ্ৰেল পাৰ্ট হৈ পৰিলে এতিয়া 370 পেটিশ্যনাৰ বহুকেইজন আবেদনকাৰী উচ্চতম ন্যায়ালয়ে কাষ চাপিছিল তেওঁলোকে কৈছিল 2019ত যিধৰণে 370 আঁতৰোৱা হৈছিল বা জম্মু কাশ্মীৰৰ পৰা 370 আঁতৰোৱাৰ গোটেই প্ৰক্ৰিয়াটো অসাংবিধানিক এই পেটিশ্যনাৰসকলক আবেদনকাৰীসকলক প্ৰতিনিধিত্ব কৰিছিল কপিল চিব্বালে জ্যেষ্ঠ অধিবক্তা কপিল চিব্বালে তেওঁৰ যুক্তিটো হৈছে যিধৰণে প্ৰথমতে জম্মু কাশ্মীৰৰ এছেম্বলিখন 2018ত ভংগ কৰা হ'ল তাৰপিছত যিধৰণে ৰাষ্ট্ৰপতি শাসন লাগু কৰা হ'ল তাৰপিছত যিধৰণে এখন আইন প্ৰণয়ন কৰি লোকসভা 370 আঁতৰোৱা হ'ল গোটেই প্ৰক্ৰিয়াটো অসাংবিধানিক কাৰণ তেওঁ ক'ব বিচাৰিছে 370 বেচিক ষ্ট্ৰাকচাৰত পৰে সংবিধানৰ বেচিক ষ্ট্ৰাকচাৰৰ এটা অংশ গতিকে এইধৰণে সংসদত আইন প্ৰণয়ন কৰি আইনখন তাৰপিছত ৰাষ্ট্ৰপতিৰ দ্বাৰা অনুমোদন জনোৱাই আঁতৰাব পৰা নাযায় 370ৰ অনুচ্ছেদ 370ৰ দফা 3ত এই কথা স্পষ্টকৈ উল্লেখ আছে আৰু 300 ভাৰতীয় সংবিধানৰ 368 যোগেদি যিধৰণে অন্য বিষয়সমূহত সংবিধান সংশোধনীৰ অনুমতি প্ৰদান কৰা হয় সেই 370ৰ বিলিকা নাখাতে বা প্ৰযোজ্য নহয় বুলি কপিল চিব্বালে ক'ব খুজিছে গতিকে এটা ঐতিহাসিক ৰায়দান কিন্তু মন কৰিব লাগিব 370 যেতিয়ালৈকে জম্মু কাশ্মীৰ আছিল জম্মু কাশ্মীৰ সমগ্ৰ ভাৰতবৰ্ষৰ সৈতে একাত্ম হ'ব পৰা নাছিলে পৃথকে আছিলে উন্নয়ন 370 থাকক বা নাথাকক উন্নয়ন কৰাটো অন্য এটা বিষয় উন্নয়ন কৰিবই পৰা যায় কিন্তু জম্মু কাশ্মীৰৰ লোকসকল চাইক'লজিকেলি ভাৰতৰ
অংশ হৈ থকা নাছিল বা ভাৰতবৰ্ষৰ সৈতে একাত্ম হ'ব পৰা নাছিল কাৰণ জম্মু কাশ্মীৰ এখন পৃথক সংবিধান আছিলে জম্মু কাশ্মীৰৰ ৰণবীৰ পিনেল কোড আৰ পি চি নামৰ অন্য ধৰণে পিনেল কোডৰ যোগেদি তেওঁলোকক শাস্তি জম্মু কাশ্মীৰত কোনোবাই অপৰাধ কৰিলে সেই অপৰাধৰ শাস্তিৰ যি বিধান সেই বিধান পৃথক আছিলে ভাৰতবৰ্ষতকৈ গতিকে এই প্ৰচেষ্টাৰ যোগেদি 370 এব্ৰগেট কৰি 370 আঁতৰাই আঁতৰোৱাৰ পিছত কেন্দ্ৰীয় চৰকাৰে দাবী কৰে একাত্ম হ'ল জম্মু কাশ্মীৰ ভাৰতবৰ্ষৰ সৈতে ভাৰতবৰ্ষৰ আন ৰাজ্যৰ লোকসকলে যিধৰণে সুবিধা লাভ কৰে অনুৰূপ ধৰণে জম্মু কাশ্মীৰৰ সুবিধা লাভ কৰিব পাৰিলে সেই ধৰণৰ যুক্তি কেন্দ্ৰীয় চৰকাৰৰ কিন্তু তাৰ বিপৰীতে যিধৰণে আৰ্টিকল 356ৰ যোগেদি যিধৰণে 356 লাগু কৰি যিধৰণে ৰাষ্ট্ৰপতি শাসন প্ৰযোজ্য কৰা হ'ল বা তাৰ পিছত ৰাষ্ট্ৰপতি শাসন সম্প্ৰসাৰণ কৰা হ'ল সেই গোটেই প্ৰক্ৰিয়াবোৰ অসাংবিধানিক বুলি যুক্তি দৰ্শাইছিল পেটিচনাৰসকলে দীঘলীয়া শুনানি হৈছিলে শুনানিৰ পিছত যি ৰায় সংৰক্ষিত কৰি থোৱা আছিলে আজিয়ে বিশেষ দিনটো আহি পৰিছে এই দিনটোত কি ৰায় উচ্চতম ন্যায়ালয়ে দিয়ে সংবিধানৰ সেই সাল সলনিৰ কথা ইতিমধ্যে পাৰ্থজ্যোতি বৰা সেইটো হয়তো আহিব আপোনাৰ ওচৰলৈ সেই বিষয় সন্দৰ্ভতো কথা পাতিবলৈ যাম জ্যেষ্ঠ সাংবাদিক তপন তালুকদাৰো আমাৰ সৈতে সংযুক্ত হৈ আছে নিউজ ৰুমৰ পৰা তপন তালুকদাৰ আপোনাৰ ওচৰলৈ আহিছোঁ পাৰ্থজ্যোতি বৰাই ইতিমধ্যে ফহিয়াই কথাখিনি কৈছে 10:30 বজালৈ আমি অপেক্ষা কৰিম আপোনাৰ পৰা আৰু জানিম কৃপাঞ্জল আজিৰ যি ৰায় দিবলৈ গৈ আছে উচ্চতম ন্যায়ালয়ে এই ৰায় ভাৰতৰ বাবে এক ঐতিহাসিক ৰায় বুলি বিবেচিত হ'ব কাৰণ আৰ্টিকল 370 যেতিয়া প্ৰত্যাহাৰ কৰা হৈছিল তাৰ পিছতেই বহু আবেদন পৰিছিল এই প্ৰত্যাহাৰ কৰাৰ যি চৰকাৰৰ সিদ্ধান্ত এই সিদ্ধান্তৰ বিৰুদ্ধে আৰু ইয়াৰ সাংবিধানিক বৈধতাক লৈ 4 বছৰৰ আইনী যুঁজ হৈছে 4 বছৰৰ আইনী যুঁজৰ পিছত যোৱা ছেপ্টেম্বৰৰ পাছত যেতিয়া ৰায়টো সংৰক্ষণ ৰাখিছিলে উচ্চতম ন্যায়ালয়ে আজি সেই ৰায়দান কৰিব উচ্চতম ন্যায়ালয়ে কিন্তু কথা হৈছে জম্মু কাশ্মীৰৰ এই পৰিস্থিতি এই গোটেই বেকগ্ৰাউণ্ডটো কি জম্মু কাশ্মীৰ ভাৰত স্বাধীন হোৱাৰ পিছত তিনিখন যি প্ৰদেশ আছিল সেই তিনিখন প্ৰদেশৰ ভিতৰত এখন প্ৰদেশ আছিল জম্মু কাশ্মীৰ বাকী দুখন জুনাগড় আৰু হায়দৰাবাদ আছিল যি পুনতেই ভাৰতৰ লগত চামিল হোৱা নাছিল তাৰপিছত জম্মু কাশ্মীৰৰ 1957 চনলৈ জম্মু কাশ্মীৰত বিধানসভা আছিল কিন্তু 1957 চনত জম্মু কাশ্মীৰত বিধানসভা ভংগ কৰা হয় জম্মু কাশ্মীৰত নতুন সংবিধান হয় আৰু জম্মু কাশ্মীৰত সংবিধান সভা হয় এতিয়া সংবিধান সভা হোৱাৰ পিছত জম্মু কাশ্মীৰত আৰম্ভণিৰে পৰাই ইছলামিক এটা বেলেগ ধাৰা এটা আছিল ৰজা হৰি ৰজাৰ দিনৰ পৰাই তাতে তেওঁলোকে ভাবিছিল যে ৰজাই মুছলিমসকলৰ বিপক্ষে মুছলিমসকলৰ বিৰোধী স্থিতি গ্ৰহণ কৰে এটা চেণ্টিমেণ্ট বহু পূৰ্বৰে পৰাই তাত গঢ় লৈ উঠিছিল আৰু স্বাধীনতাৰ সময়তো প্ৰথম অৱস্থাত ৰজা হৰি সিঙে পাকিস্তানৰ সৈতে থাকিম বুলিয়ে সন্মতি প্ৰকাশ কৰিছিল কিন্তু এটা সময়ত 1948 চনত যেতিয়া পাকিস্তানৰ পৰা জনজাতীয় কিছুমান আক্ৰমণকাৰীয়ে জম্মু কাশ্মীৰ দখল কৰিবলৈ আহে আক্ৰমণ কৰিবলৈ আহে তেতিয়া উপায় নাপায় নেহৰুৰ শৰণাপন্ন হয় আৰু ফাইনেলি ভাৰতৰ সৈতে চামিল হয় আৰু ভাৰতীয় সেনা গৈ এই জনজাতীয় পাকিস্তানী আক্ৰমণকাৰীবোৰক খেদি পঠিয়ায় তাৰ পিছৰ পৰাই জম্মু কাশ্মীৰ ভাৰতৰ অংগৰাজ্য হৈ পৰে আৰু তাতে সংবিধান 57 চনলৈ বিধানসভা চলে কিন্তু 57 চনত বিধানসভা ভংগ হয় তাত সংবিধান সভা আৰম্ভ হয় জম্মু কাশ্মীৰৰ নতুন সংবিধান হয় কিন্তু ঘটনাক্ৰমত এইটো হয় যে জম্মু কাশ্মীৰ উপত্যকাত সন্ত্ৰাসবাদীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰে এটা সময়ত 80-90 দশকত জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল জেহাদী এলিমেণ্ট বাঢ়ি গৈছিল তাৰপিছত 2000 চনৰ পৰা ঘটনাক্ৰম এনেকুৱা হয় যে সন্ত্ৰাসবাদে জম্মু কাশ্মীৰৰ সীমা অতিক্ৰম কৰি আহি দিল্লীলৈকে আহি পাইছিল 2001 চনৰ ডিচেম্বৰত দিল্লীৰ সংসদ ভৱন আক্ৰমণ হৈছিল 2001 চনত আপুনি জানি থওক যে শ্ৰীনগৰৰ যি সংবিধান বিধানসভা তাত আক্ৰমণ হৈছিল এনেকুৱাকৈ এটাৰ পিছত এটা ডাঙৰ সন্ত্ৰাসবাদী আক্ৰমণ হৈছিল তাৰপিছত মুম্বাই আক্ৰমণ হ'ল তাৰপিছত পুলৱামা আক্ৰমণ হ'ল পাৰ্থ আপুনিও থাকিব আমাৰ সৈতে সংযুক্ত হৈ এই মুহূৰ্তত শ্ৰীনগৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ সাংবাদিক আবেদ আবেদ আপকে পাছ আয়া হোৱা অভি জানা চাহেংগে অভি কেচা চিটুৱেশ্যন চল ৰা হে জম্মু কাশ্মীৰ মে শ্ৰীনগৰ মে জো কি সুপ্ৰিম কোৰ্ট কা আজ ৰায় সামনে আনে বালা হে 10:30 বজে মে য়ে মামলা শুরু হোগা সুপ্ৰিম কোৰ্ট মে তো অভি কিয়া মাহল হে শ্ৰীনগৰ মে
बिल्कुल, हम श्रीनगर में मौजूद है और जो मेरे पीछे आप ये रोड देख रहे हैं ये बेसिकली एनसी लीडर उमर अब्दुल्ला, डॉक्टर फारूक अब्दुल्ला की रेजिडेंस है। आप यहाँ पर देख सकते हैं कोई रिस्ट्रिक्शन नहीं है, गाड़ियाँ आराम से जा रही है। हालात बिल्कुल जिस तरह के चल रहे थे मामूल के मुताबिक, जिस तरह से नॉर्मल सी थी, नॉर्मल हालात है। और दूसरी साइड से भी हम आपको कोशिश करेंगे व्यू दिखाने की, क्योंकि रास्ते आराम से खुले हैं, लोग अपने राहों में जा रही है, लोग अपने जो काम है उसकी तरफ जा रहे हैं। और क्योंकि आज तो ऑर्डर आएगा, आज तो अनाउंसमेंट होगी, क्योंकि कश्मीर की, जम्मू कश्मीर की हिस्ट्री का एक और नया दिन है। जिस तरह से 5 अगस्त 2019 को तारीख रकम की गई थी, जिस तरह से फैसला हुआ था, और आज 11 दिसंबर 2023 को एक और फैसला आएगा। फैसला चाहे जो भी हो, किसी के भी हक में हो, लेकिन यह भी एक हिस्ट्री का हिस्सा बन सकता है। और जम्मू कश्मीर के लोगों के साथ साथ यहाँ के जो पॉलिटिशियंस है, यहाँ के जो मेनस्ट्रीम लीडर्स है, उनकी नजर आज सुप्रीम कोर्ट पे रहेगी, लोगों की नजर आज सुप्रीम कोर्ट पे रहेगी, क्योंकि आज वर्डिक्ट आने वाला है। जिस तरह से सुप्रीम कोर्ट ने तकरीबन एक महीने तक जो हियरिंग्स है वो सुनी, पूरे इस केस के जो पहलू है तमाम पहलू पर गौर किया, और आज वर्डिक्ट आएगा और सबकी नजर है, क्योंकि अभी कश्मीर में ठंड है, लोग थोड़ा सा अभी घरों में है, लेकिन अब लोग आ रहे हैं क्योंकि सब इसी इंतजार में है। लोग घर में अपनी टीवी स्क्रीन पे देख रहे होंगे, या यहाँ पर जो मेन स्ट्रीम लीडर है वो भी इसी इंतजार में होंगे, क्योंकि कुछ घंटों के बाद, कुछ आवर्स बाद सुप्रीम कोर्ट का वर्डिक्ट आएगा। लॉ एंड ऑर्डर सिचुएशन को कैसे दिखा गया है अभी जम्मू कश्मीर में, श्रीनगर में, जो कि 2019 का जो 5 अगस्त थे, जो केंद्रीय सरकार ने जो अपोज किया था, विड्रॉ किया था 370, तो अब भी बहुत सारा प्रोटेस्ट हुआ था, तो उसके हिसाब से आज जो फैसला आने वाला है, तो लॉ एंड ऑर्डर सिचुएशन कैसे दिख रहा है? बिल्कुल, यहाँ पर डिफरेंट एक तस्वीर है, क्योंकि 5 अगस्त 2019 एक डिफरेंट तस्वीर है, और आज हम आपको फिर से ये तस्वीर दिखाएंगे, ये एक मुख्तलिफ तस्वीर है। नॉर्मल तस्वीरें है, नॉर्मल लाइफ है, लोग नॉर्मली अपनी जो काम है वहां जा रहे हैं, गाड़ी आराम से चल रही है, कोई रिस्ट्रिक्शन नहीं है, लोग काम पे जा रहे हैं। क्योंकि अगर हम देखेंगे 5 अगस्त 2019 तब तस्वीर मुख्तलिफ थी, लेकिन ये तस्वीर डिफरेंट है, ये नॉर्मल सी की तस्वीर है, हालांकि ये साफ है, लोग इंतजार में है, लेकिन जिस तरह से आपने कहा लॉ एंड ऑर्डर की कोई ऐसी सिचुएशन नहीं है। हालांकि पुलिस ने कुछ अपनी जगह पर अपने मेजर्स लिए हैं ताकि कुछ लॉ एंड ऑर्डर का इशू ना हो, लेकिन जहां तक अभी हम देख रहे हैं ग्राउंड सिचुएशन देख रहे हैं पूरे जम्मू कश्मीर की, या खास तौर पर लाल चौक श्रीनगर की, यहां पर बिल्कुल हालात जो है, सिचुएशन जो है नॉर्मल है, कोई रिस्ट्रिक्शन नहीं है, लोग आ रहे हैं, लोग जा रहे हैं अपने काम की तरफ, या कहीं पे भी लोगों को जाना होता है, कोई ऐसी सिचुएशन नहीं है, बिल्कुल सब नॉर्मल चल रहा है। जी, यानी जम्मू कश्मीर की जनता 370 का अपोज कर रहा है, जो अभी नजारा आपने हमें दिखाया है, तो वही मतलब सामने आता है। बिल्कुल, हम अभी कह नहीं पाएंगे क्योंकि लोग इंतजार में, अभी हम इतना कहेंगे क्योंकि रिएक्शन तो लोगों का आएगा जब वर्डिक्ट सामने आएगा, उसके बाद लोगों का भी रिएक्शन आएगा, वर्डिक्ट जो भी होगा उसके बाद लोग अपने रिएक्शंस देंगे। फिलहाल जिस तरह, क्योंकि जिस तरह से मैंने कहा कि जिस तरह से आपने भी कहा 5 अगस्त 2019 तब तस्वीर डिफरेंट थी, तब सिचुएशन डिफरेंट थी, तब सिक्योरिटी सिचुएशन डिफरेंट थी, लेकिन अब सिक्योरिटी सिचुएशन डिफरेंट है, क्योंकि आपने तस्वीरें भी देखी, हमारे जो नाजरीन है उन्होंने भी तस्वीरें देखी, यहां पर बिल्कुल जो नॉर्मल सी है, नॉर्मल तस्वीरें है, कोई रिस्ट्रिक्शंस नहीं है, लेकिन ये साफ है जिस तरह से यहाँ की जो पॉलिटिकल लीडर्स है वो कहीं पे भी जाते थे, बात 370 आर्टिकल 370 और 35 ए की हो रही थी, और लगातार उनका कहना था कि मामला सुप्रीम कोर्ट में है और जो भी सुप्रीम कोर्ट फैसला करेगा दे विल सपोर्ट इट। तो आज वो दिन होगा, आज जब सुप्रीम कोर्ट फैसला करेगा आपसे कुछ घंटों बाद, तो उसके बाद ये देखना होगा, जिस तरह से जो यहाँ के पॉलिटिशियंस क्लेम कर रहे थे दे विल एक्चुअली सपोर्ट द वर्डिक्ट, तो वो देखने वाली बात होगी किस तरह का वो सपोर्ट दिखाएंगे, अगर सुप्रीम कोर्ट में क्या कुछ वर्डिक्ट आएगा और किस तरह की रिएक्शन बाद में आएगी, क्योंकि वो अभी कहना नामुमकिन है, लेकिन जब वर्डिक्ट आएगा उसके बाद यहाँ की जो पॉलिटिकल पार्टीज है या पॉलिटिकल लीडर्स, यानी 2019 से अवैध देखा जाए तो 2019 से थोड़ा शांति का माहौल बना हुआ है कश्मीर में, जो कि G20 का मीटिंग भी आयोजन किया गया था जम्मू कश्मीर में, ऐसा बहुत कुछ मतलब एग्जाम्पल्स देखा गया है। अब
अब बिल्कुल हम थोड़ा सा हम आपको कोशिश करेंगे वीजा आपको थोड़ा सा ये तस्वीरें दिखाएंगे क्योंकि G20 से पहले यहाँ पर श्रीनगर स्मार्ट सिटी का प्रोजेक्ट हुआ था। थोड़ा सा आप देखिए क्योंकि डेवलपमेंट तो बहुत हुई नॉर्मल सी यहाँ पर रही जी। अबेट अबेट इस वक्त आपको बहुत बहुत शुक्रिया, इस वक्त आपको बहुत बहुत शुक्रिया ये हमें जानकारी देने के लिए। बाद में हम फिर से जुड़ेंगे आपके साथ और जम्मू कश्मीर और श्रीनगर का माहौल हम दिखाएंगे हमारे दर्शकों को। अभी बहुत बहुत शुक्रिया और ठीक तेने दौरे पार्थ आपना को इमरत धन्यवाद ज्ञापन करिसो। तपन आपना को धन्यवाद ज्ञापन करिसो। परवर्ती 10 बजार बुलेटिन आम सविस्तारे विषय तो आम जानीम कारण 12:30 बजार लगे सुप्रीम कोर्टर रायदान प्रक्रिया आरम्भ कर हम। धन्यवाद पार्थ और तपन और यारे सूते आम मुहूर्त लाइव आवर विदाय लो। नमस्कार नमस्कार।